বিশ্ব শর্মা অসমৰ সন্মানীয় মুখ্যমন্ত্রী যিজন ব্যক্তিক হয়তো অসমৰ সৰুৰ পৰা একদম বয়সস্থ মানুহলৈকে বেয়া পোৱা মানুহৰ সংখ্যা খুবেই কম ওলাব। এতিয়া কথাটো হৈছে, যোৱাকালি মই ইউটিউবত এটা ভিডিঅ' পালোঁ আৰু সেই ভিডিঅ'টোত যথেষ্ট পৰিমাণে বিতৰ্কৰ সৃষ্টি হৈছে। যথেষ্টখিনি সচেতন মহলে হওক বা যিখিনি ষ্টুডেণ্টে এতিয়া বৰ্তমান পঢ়া শুনা কৰি আছে বা নানা ধৰণৰ কম্পিটিটিভ এক্সামিনেশ্যনৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে, তেখেতসকলে এই ভিডিঅ'টো চাই পেলাই যথেষ্টখিনি তেখেতসকলৰ মনটো বেয়া লাগিছে। কাৰণ আমি কেতিয়াও হিমন্ত বিশ্ব শৰ্মা ছাৰৰ পৰা এইটো আমি কেতিয়াও আশা নকৰোঁ, যিহেতু আমি তেখেতক ফ'ল' কৰোঁ প্ৰত্যেকটা দিশৰ পৰা। যোৱাকালি বন্ধুসকল এটা নিউজ চেনেলৰ ইউটিউব চেনেলত মই এটা ভিডিঅ' চালোঁ, তাত মানে দেখুৱাইছে, ডাইৰেক্টলি মই ভিডিঅ'টো আপোনালোকক দেখুৱাম এতিয়া। সেই চেনেলটোত দেখাইছে যে হিমন্ত বিশ্ব শৰ্মাই নগাঁৱৰ উপায়ুক্তক মানে এনেকৈ থমকি দিছে, যিটো যেনেকৈভাৱে থমকি দিছে আৰু ৰাইজৰ মাজত, ঠিক আছে, ৰাইজৰ মাজত এইটো একচুৱেলি খুবেই মানে এটা বেয়া লগা বিষয়। কাৰণ হিমন্ত বিশ্ব শৰ্মা ছাৰৰ পৰা আমি ইমানখিনি মানে ইমানখিনি আশা কৰা নাছিলোঁ। আরে ডিসি সাহেব, ইয়ে কে নাটক হে কিউ কিউ গবাই রে কই রাজা রাজা মহারাজা আ রহা হ্যা কিয়া বাট এটা মত কর আগে রুকু কা কা সো রহা হ্যা মানে কন্ডিশন টু কি হইছে, এজন এজন ডিসি হওয়ার কারণে, ঠিক আছে, এজন ডিসি হওয়ার কারণে, এজন এসপি হওয়ার কারণে বা এটা ভাল পজিশন পোৱাৰ কাৰণে, ভাল যিটো ভাৰতবৰ্ষৰ যিটো সৰ্বোচ্চ পদ, সেইটো হৈছে ইউ পি এছ চি এক্সামিনেশ্যনৰ দ্বাৰা নিৰ্ধাৰিত হৈছিল। আই এছ বিষয়া হওক, আই পি এছ বিষয়া হওক, তেখেতসকল, কিন্তু তেখেতসকলক যদি মন্ত্ৰী এজনে বা মুখ্যমন্ত্ৰী হওক বা যিয়ে নহওক কিয়, যদি এনেকৈ যদি ৰাস্তাৰ মাজতে যদি এনেকৈ যদি থমকি দিয়ে, তেতিয়াহ'লে এইটো কেনেধৰণে আপুনি মানি ল'ব কওক। মই কিন্তু এটা কথা, মই হিমন্ত বিশ্ব শৰ্মা ছাৰক মনৰ ফালৰ পৰা ভাল পাওঁ, সেইকাৰণে মই হিমন্ত বিশ্ব শৰ্মা ছাৰৰ এইটো বস্তু মোৰ একেবাৰে ভাল লগা নাই। যিহেতু তেখেতৰ পৰা আমি শিকোঁ মানুহৰ লগত কথা বাৰ্তা কেনেকৈ হ'ব লাগে, মানুহে যিমান সমালোচনা কৰি থাকিলেও যে মানুহে নিজৰ ওপৰত বিশ্বাস ৰাখি পেলাই নিজৰ ৰাস্তাত আগুৱাই যাব লাগে, ভাল কাম কৰি পেলাই, সেইটো মই হিমন্ত বিশ্ব শৰ্মা ছাৰৰ পৰা শিকোঁ। কিন্তু তেনেকুৱা পৰিপ্ৰেক্ষিতত এগৰাকী উচ্চ পদস্থ বিষয়া, ঠিক আছে, পাব্লিকৰ সেৱা কৰাৰ কাৰণে ইউ পি এছ চি এক্সাম দি ইমান যথেষ্ট পৰিমাণে টাফেষ্ট এক্সাম ইউ পি এছ চি, সেই এক্সামিনেশ্যন পাছ কৰি পেলাই এজন আই এছ হয় বা এজন আই পি এছ হয়, কিন্তু তেনেকুৱা ক্ষেত্ৰত এজন আই এছ বা আই পি এছ বিষয়ক যদি হিমন্ত বিশ্ব শৰ্মা ছাৰে যদি এনেকৈ যদি ৰাস্তাৰ মাজতে যদি থমকি দিয়ে, তেতিয়াহ'লে তেখেতৰ সেইজন বিষয়াৰ, তেখেতৰ ডিপাৰ্টমেণ্টত সন্মান কি থাকিব? যদি মন্ত্ৰী মিনিষ্টাৰ এজনে ধৰক এনেকৈ ৰাইজৰ মাজত এনেকৈ যদি কয়, তেতিয়াহ'লে মানে কি, যিবিলাকে আজিৰ তাৰিখত ইউ পি এছ চি এক্সামিনেশ্যনৰ কাৰণে চেষ্টা কৰি আছে, দিনে ৰাতি পঢ়ি আছে, সৰুৰে পৰা এটা ড্ৰিম ৰাখিছে যে মই জীৱনত এজন আই এছ বিষয়া হ'ম, আই পি এছ বিষয়া হ'ম, যদি এই যদি ধমকিৰ যদি ভিডিঅ'টো যদি দেখা পায় সেইকেইজন ষ্টুডেণ্টে, যোনবিলাক ষ্টুডেণ্টে ইউ পি এছ চি এক্সামিনেশ্যনৰ কাৰণে দিনে ৰাতি কষ্ট কৰি আছে, তেখেতসকলৰ এই হৃদয়ত না কেনে এটা আঘাত লাগিব। মানে কি, ইমান কষ্ট কৰি পাছ কৰাৰ পিছতো মন্ত্ৰী মিনিষ্টাৰ এজনৰ আগত এইবিলাক আই এছ আই পি এছ অফিচাৰৰ বাৰু এনেকুৱা ভেলু নেকি, এনেকুৱা ৰাইজৰ মাজত বাৰু গালি দিয়ে নেকি? এতিয়া কথাটো এনেকুৱা, মই ভাবোঁ এইটো একদম তাৰমানে মিছ আণ্ডাৰষ্টেণ্ডিং এটাৰ সৃষ্টি হৈছে। কাৰণ কিহৰ কাৰণে সৃষ্টি হৈছে, কাৰণ চাওক, এতিয়া আগে পিছে যিবিলাক মন্ত্ৰী মিনিষ্টাৰ ক'ৰবাত যদি যায় কিবা মিটিঙতে যায় বা কিবাই যায়, আমিয়ে দেখোঁ যে ৰাস্তা পদূলিবিলাক বন্ধ কৰি দিয়ে, যাৰ কাৰণে আমাৰ জনসাধাৰণৰ যথেষ্টখিনি কষ্ট হয়। কাৰোবাৰ কিবা ইম্পৰ্টেণ্ট কাম থাকে, কাৰোবাৰ পৰীক্ষা দিবলগীয়া থাকে, কাৰোবাৰ আৰু বেমাৰীৰ খবৰ ল'ব যাবলগীয়া থাকে, কিন্তু মন্ত্ৰী মিনিষ্টাৰ আহিলে কি কৰে, ৰাস্তাটো বহুত সময় ধৰি বন্ধ কৰি দিয়ে, গাড়ী মটৰ বন্ধ কৰি দিয়ে। এতিয়া সেই হিচাপত চাগে সেই উপায়ুক্তজনেও যে সেইটো মানে কি বস্তুখিনি নিয়মখিনি চাইছিল, কাৰণ তেখেতে চাগে ইমান দিনে এই মানে পৰ্যায়টো দেখি আহিছিলে, কাৰণ মন্ত্ৰী মিনিষ্টাৰ আহিলে গাড়ী মটৰ বন্ধ কৰিব লাগে। আৰু নেক্সট কথাটো হৈছে, হিমন্ত বিশ্ব শৰ্মা ছাৰৰ মতে কি যে মই আহিছোঁ, মইতো কোনো ৰজা মহাৰজা অহা নাই ন, গতিকে মোৰ কাৰণে সাধাৰণ ৰাইজে কিয় কষ্ট পাব লাগে? মানে কথাটোৰ দুইজন মানুহ দুইটাৰ ক্ষেত্ৰতে ৰাইট আছে, কিন্তু প্ৰব্লেমটো হৈছে সেইজন উপায়ুক্তই কেতিয়াও এনেকুৱা দেখা নাছিলে যে কোনোবা মন্ত্ৰী মিনিষ্টাৰ আহিলে মানে গাড়ী মটৰবিলাক মানে কি ৰখাব নালাগে, ঠিক আছে, তেখেতে মানে ইমানকেইদিন দেখি আহিছিলে যে মন্ত্ৰী মিনিষ্টাৰ আহিলে গাড়ী মটৰ ৰখাব লাগে। আৰু ইফালে হিমন্ত বিশ্ব শৰ্মা ছাৰৰ মতে কি যে মোৰ কাৰণে যাতে অসমীয়া ৰাইজৰ কোনো ধৰণৰ কষ্ট নহয়, মই কোনোবাটো ৰজা মহাৰজা নহয়, মানে তেখেতে নিজকে সৰ্বসাধাৰণ ৰাইজৰ লগত তুলনা কৰিছে, সেইটো আমাৰ কাৰণে ভাল, কাৰণ এনে এজন আমি মুখ্যমন্ত্ৰী পাইছোঁ যিজন মুখ্যমন্ত্ৰীয়ে আমাৰ লগত একে জনসাধাৰণ বুলি নিজকে চিনাকি দিয়ে, সেইটোৰ কাৰণে মই চেলুট জনাইছোঁ, এইকাৰণে আমি হিমন্ত বিশ্ব শৰ্মা ছাৰক ভাল পাওঁ। কিন্তু এই যিটো ৰাস্তাৰ মাজতে বাৰু
তেখেতে সেইটো বস্তু গম পোৱা নাছিল বা সেইটো বস্তু ভালকৈও ক'ব পাৰিলে হয়, কিন্তু এজন ইমান উচ্চপদস্থ বিষয়াক, এজন চিফ মিনিষ্টাৰে হওক বা যিয়ে হওক, সেইটো কোনো কোৱাৰ একচুৱেলি অধিকাৰো নাই। আৰু এইটো এটা মানে লজ্জাজনক কথা, কাৰণ প্ৰত্যেকজন ল'ৰা ছোৱালী এজন আই এছ অফিচাৰ, আই পি এছ অফিচাৰ হোৱাৰ কাৰণে যথেষ্টখিনি সৰুৰ পৰা কষ্ট কৰে, এনেকুৱা দিন ৰাতি কষ্ট কৰে ন। ভাৰতবৰ্ষৰ ভিতৰত প্ৰত্যেক বছৰ কেইজন আই এছ ওলায়, কেইজন আই পি এছ অফিচাৰ ওলায়, হয়তো এইটো আপোনালোকে গম পায়। খুব খুব কম সংখ্যক পৰিমাণ, যিটো আমাৰ ভাৰতৰ সৰ্বোচ্চ পদবী বুলি কোৱা হয় চাকৰি জীৱনৰ, ঠিক আছে, এটা জনসাধাৰণৰ সেৱা কৰাৰ কাৰণে ল'ৰাই ইউ পি এছ চি বা আই পি এছ চি পৰীক্ষা, ল'ৰা ছোৱালীবিলাকে এই পি আৰ আৰ সৰুৰ পৰা খুব কষ্ট কৰিব লাগে। এই এক্সামটো এনেই ক্ৰেক কৰা ইমান সহজ কথা নহয়। গতিকে আৰু বহুতে কমেণ্টবিলাকত কৈছে যে হিমন্ত বিশ্ব শৰ্মা ছাৰৰ পৰা এইটো আমি আশা কৰা নাছিলোঁ। আৰু নেক্সট কথা হৈছে, বহুতে কৈছে যে এজন ইউ পি এছ চি কমপ্লিট কৰা বিষয়, এটা চৰকাৰৰ উচ্চপদস্থ বিষয়া এজনক এনেকুৱা ধৰণৰ কোনটো ধমকি দিয়াটো, এইটো কোনো ধৰণে গ্ৰহণযোগ্য নহয়। আৰু ভৱিষ্যতে যাতে এনেকুৱা হেৰি নহয় সেইটোৱে মই আশা কৰিছোঁ, কাৰণ হিমন্ত বিশ্ব শৰ্মা ছাৰো চাগে অসমৰ ইমান টেনশ্যনত থাকে। আমিতো কেৱল নিজৰ খিয়াল ৰাখোঁ বা আমাৰ ঘৰখনৰ খিয়াল ৰাখোঁ, কিন্তু হিমন্ত বিশ্ব শৰ্মা ছাৰে এই গোটেই অসমৰ খিয়ালটো ৰাখি আছেতো। এই অসমৰ গোটেই মানে এজন মানুহৰ যেতিয়া ব্ৰেইনত গোটেইখিনি অসমৰ চিন্তা ধাৰণাবিলাক থাকে ন, কেতিয়াবা সেনেকুৱা ওলাই যাব পাৰে খঙতে। গতিকে এইটো আমি বৰ বেছি লাগি থাকিব নালাগে, ভুল ভ্ৰান্তি সকলোৰে হৈ যায়। কিন্তু মই এই ভিডিঅ'টো ইয়াৰ কাৰণে বনালোঁ কাৰণ হিমন্ত বিশ্ব শৰ্মা ছাৰৰ পৰা মই এইটো কেতিয়াও আশা কৰা নাছিলোঁ, কাৰণ সৰুৰ পৰা ডাঙৰলৈকে তেখেতৰ ফলোৱাৰ বহুত আছে, বহুতে তেখেতক নিজৰ আমাৰ মামা হিচাপে আমি তেখেতক সন্মান কৰোঁ, ভাল পাওঁ। আৰু নেক্সট কথা হৈছে যে আৰু যিবিলাকে ইউ পি এছ চি পৰীক্ষা দিয়ে যা তোমালোকে ধুনীয়া কৰি দিয়া, এইটো অলপ মিছআণ্ডাৰষ্টেণ্ডিং হৈছে কিবা, তেখেতৰ কিবা ইমান চিন্তা ভাৱনাত আছে বা সেইকাৰণে হ'ব পাৰে, গতিকে এইটো ভাবি লাভ নাই। ইউ পি এছ চি পৰীক্ষা কমপ্লিট কৰি যদি এজন আই এছ হ'ব পৰা, এজন আই পি এছ অফিচাৰ হ'ব পৰা, ইয়াত কৰি আৰু ডাঙৰ পদবী এই ভাৰতবৰ্ষত একো নাই। তুমি আমাৰ জনসাধাৰণক সেৱা কৰাৰ যিটো একমাত্ৰ মাধ্যম সেইটো হৈছে ইউ পি এছ চি এক্সাম পাছ কৰি পেলাই এজন আই এছ হোৱা, এজন আই পি এছ হোৱা। এজন আই এছ আৰু আই পি এছৰ সন্মান বহুত, যিটো সন্মান কেতিয়াও তুমি মানে দেখাই দিব নোৱাৰা, যে এজন আই এছ অফিচাৰৰ ইমান সন্মান দেখাই দিব নোৱাৰা। এজন আই এছ বা এজন আই পি এছ চি মানে আই পি এছ অফিচাৰৰ সন্মান যথেষ্টখিনি, যিটো সন্মান কেতিয়াও তুমি এনেকৈ দেখাই দিব নোৱাৰা, কিমান সন্মান, তেখেতৰ সন্মানৰ সংখ্যা অসীম। গতিকে তোমালোকে যদি ইউ পি এছ চি পৰীক্ষা দি আছা, ধুনীয়াকৈ নিজৰ কামত নিজে লাগি যোৱা, সন্মান পাবা, মৰম পাবা সকলোৰে, আৰু জনসাধাৰণক সেৱা কৰাৰ এটা একমাত্ৰ মাধ্যম সেইটো হৈছে আই এছ বা আই পি এছ। ধন্যবাদ, জয় অসম। যদি ভিডিঅ'টো ভাল লাগিল তেতিয়া লাইক কৰা, কমেণ্ট কৰা, আৰু শেষত এই চেনেলটো ছাবস্ক্ৰাইব কৰাৰ কাৰণে একেবাৰে নাপাহৰিবা। মই এজন গণতান্ত্ৰিক দেশৰ সজাগ নাগৰিক হিচাপে মোৰ যিখিনি অপিনিয়ন আছে, মোৰ অপিনিয়নখিনি মই এই ভিডিঅ'টোৰ জৰিয়তে দৰ্শালোঁ। ধন্যবাদ।